Gohpur restaurant এবাৰ লোক সংগীতৰ চৰচা সপ্তাহৰ এদিনত স্থানীয় শিল্পীৰ দ্বাৰা লোকবাদ্য বাদনৰ লগতে লোক সংগীত চৰচাৰ এক পৰিবেশ গঢ়ি তুলিছে গহপুৰৰ বৰিগাঁৱৰ পৰা অৰুণাচল প্ৰদেশ সংযোগী পুৰণি পথত থকা জাকৈ ৰেষ্টুৰেণ্টে জাকৈ ৰেষ্টুৰেণ্টৰ সত্তাধিকাৰী তথা অভিনেতা ৰুদ্ৰ সাগৰে নিজাববীয়া প্ৰচেষ্টাত জাকৈ ৰেষ্টুৰেণ্টৰ বয়োজ্যেষ্ঠৰ আড্ডা ঘৰত প্ৰতি সপ্তাহে অনুষ্ঠিত কৰি আহিছে শংকৰী আৰু লোক সংগীত চৰচাৰ এই অনুষ্ঠান উল্লেখযোগ্য যে জাকৈ ৰেষ্টুৰেণ্টৰ বয়োজ্যেষ্ঠৰ আড্ডাঘৰত পশ্চিমীয়া সংস্কৃতিৰ পৰিৱৰ্তে দিহানাম থিয়নাম টোকাৰী গীত বিয়ানাম বৰগীত লোকগীত ৰাসৰ গীত পৰিৱেশনৰ লগতে দতৰা দগৰ একতাৰা বাঁহী খোলবাদনৰ অনুষ্ঠান অনুষ্ঠিত কৰিছে অভিনেতা তথা জাকৈৰ স্বত্বাধিকাৰী ৰুদ্ৰ সাগৰে সাধাৰণতে ৰেষ্টুৰেণ্ট বুলি কোৱাৰ লগে লগে আমাৰ মনলৈ আধুনিক কিছুমান কথা আহে যিহেতু আমাৰ ৰেষ্টুৰেণ্টখন এটা গাঁৱলীয়া পৰিৱেশৰ মাজত অৱস্থিত আৰু আমাৰ খাদ্যবিলাকো তেনেকুৱা খুব থলুৱা গাঁৱলীয়া খাদ্য গতিকে আমাৰ ৰেষ্টুৰেণ্টখনৰ লগত সংগতি ৰাখি খাদ্যভ্যাসৰ লগত সংগতি ৰাখি আমি আমাৰ এটা বয়োজ্যেষ্ঠৰ আড্ডাঘৰ আছে ধুনীয়া সেই সকলো বিনামূলীয়াকৈ বয়োজ্যেষ্ঠসকল আহি আমাৰ ইয়াত আড্ডা কৰিব পৰাকৈ এটা ব্যৱস্থা কৰিছোঁ গতিকে বয়োজ্যেষ্ঠসকলক মনোৰঞ্জন দিবৰ বাবে অথবা আমি নিজেও এটা সংগীতৰ পৰিৱেশ আনিবৰ বাবে আমি আমাৰ থলুৱা যিবিলাক লোকগীত বৰগীত আইনাম ধাইনাম বিয়ানাম আৰু আমাৰ মনোৰঞ্জনো হৈছে লগতে আমি বয়োজ্যেষ্ঠসকলৰ পৰা আমাৰ নৱপ্ৰজন্মই ইয়াৰ বিষয়ে অলপ শিকিবও পৰাকৈ পৰিৱেশৰ সৃষ্টি কৰা হৈছে গতিকে নিশ্চয়কৈ